Jorhatr Rajya Bibhagot bibhinno kamor babe abedon kora hoho lukor abedon somuh nispotti nuha koi pori roisil Jorhatr purbor jila ayukto gorakir karjokalot mati bikrir onumoti matir namjari matir shreni poriborton adike dhori bibhinno kamor babe rajya chakra bikhar karjaloyloi tatpati kori kori bhagori porisil janohadharon kintu hoi nuthisil teolukor kam purbor jila ayukto gorakir somoyor kormokandor folot Jorhatr Rajya Bibhagtu hoi porisil জিলাখনৰ এটা অন্যতম বদনামী বিভাগ প্ৰথম কথা তেও পাবলিকৰ লগত যেটো কোঅৰ্ডিনেচন এটো নাই তেও কিছমান টুখামুটকাৰী মানুহৰ লগত ব্যস্ত থাকে তেও বেছিকৈ তেও আসলতে জি হকল সরকারি বিখয়া মানে বিখয়া বুলি নকও ৰাজনৈতিকভাৱে সম্পৃক্ত ব্যক্তি হলৰ বেছি সময় কটায় মুখ্যমন্ত্রীক তেও অকমান আত্মসন্তুষ্টি দিবলৈ গৈ এই গুটি কথাটো ধুৱাছক তুলি থলে জৰুৰাতৰ সমস্যা বেলাক বহাই থৈছিল কিন্তু শেহতীয়াকৈ এমাহ পূৰ্বে যোৰহাটত যোগদান কৰা নৱনিযুক্ত জিলা আয়ুক্ত জয় শিৱানীয়ে জনসাধাৰণৰ কাম কাজসমূহ যাতে সময়মতে হৈ উঠে তাৰ ওপৰত সৰ্বাধিক গুৰুত্ব আৰোপ কৰিছে ৰাজ্য চক্ৰ বিষয়ৰ কাৰ্যালয়লৈ গৈ পৰিস্থিতিৰ বুজ লোৱাৰ লগতে সোমবাৰে যোৰহাটৰ অধিবক্তাসকলৰ সৈতে এক আলোচনাত মিলিত হৈ ৰাজ্য বিভাগৰ কাম কাজত জনসাধাৰণে সন্মুখীন হৈ অহা সমস্যাসমূহৰ বুজ লয় জিলা আয়ুক্তগৰাকীৰ এনে পদক্ষেপৰ শলাগ লৈছে যোৰহাট উকিল সন্থাই আহি থকা দিনবিলাকত উকিলসকলৰ নহয় আমাৰ যোৰহাটৰ জনসাধাৰণৰ যিবিলাক নিত্য নৈমিতিক যিবিলাক আমাৰ অফিচিয়েল আমাৰ প্ৰব্লেম এইবিলাক চলভ কৰিব আৰু তেওঁ এজন আই এছ মানুহ তেওঁ এজন টেলেণ্টেড মানুহ খুব ইণ্টেলেকচুৱেল মানুহ আৰু কাম কৰা এটা স্পৃহা আছে এই কথাটো দেখা গৈছে যে খুব পজিটিভলি আহিছে খুব ফ্ৰেণ্ডলি মানে ফ্ৰেণ্ডলি আৰু তাৰ ৰাজনৈতিক কথা বতৰা বেছি কথা পতা নাই গতিকে ভাবিছোঁ আগন্তুক এমাহৰ ভিতৰত আমি ইয়াৰ ৰিজাল্ট পাওঁ আনহাতে যোৰহাটৰ জিলা আয়ুক্তগৰাকীয়ে নিৰ্দিষ্ট সময়ৰ ভিতৰত জনসাধাৰণৰ আবেদনসমূহ নিষ্পত্তি কৰাৰ ব্যৱস্থা হাতত লোৱা হৈছে বুলি জানিবলৈ দিয়ে ইনশ্যোৰ কৰিম যাতে যিমানখিনি চাৰ্ভিচেছ পাব্লিকক দিব লাগে কমপ্লিটলি ডিজিটেল মেনাৰত উইদ ইন টাইমলাইন দিয়া অল দি ফল দোজ ডকুমেণ্টছ আৰ দেয়াৰ এপ্লিকেশ্যন ইজ কমপ্লিট টু উইল ইনশ্যোৰ দেট টাইমলাইনত বিফৰ দ্য চাৰ্ভিচ দিয়া যোৰহাটৰ নৱনিযুক্ত জিলা আয়ুক্তগৰাকীৰ এই প্ৰচেষ্টা অব্যাহত থাকিলে ৰাইজে বহু পৰিমাণে উপকৃত হ'ব বুলি মত ব্যক্ত কৰিছে সকলোৱে যোৰহাটৰ পৰা গৌতম বৰা News 18 Assam Northeast যোৰহাটৰ ৰাজ্য বিভাগত বিভিন্ন কামৰ বাবে আবেদন কৰা হ লোকৰ আবেদনসমূহ নিষ্পত্তি নোহোৱাকৈ পৰি ৰৈছিল যোৰহাটৰ পূৰ্বৰ জিলা আয়ুক্তগৰাকীৰ কাৰ্যকালত মাটি বিক্ৰীৰ অনুমতি মাটিৰ নামজাৰি মাটিৰ শ্ৰেণী পৰিৱৰ্তন আদিকে ধৰি বিভিন্ন কামৰ বাবে ৰাজ্য চক্ৰ বিষয়ৰ কাৰ্যালয়লৈ তাতপাতি কৰি কৰি ভাগৰি পৰিছিল জনসাধাৰণ কিন্তু হৈ নুঠিছিল তেওঁলোকৰ কাম পূৰ্বৰ জিলা আয়ুক্তগৰাকীৰ সময়ৰ কৰ্মকাণ্ডৰ ফলত যোৰহাটৰ ৰাজ্য বিভাগটো হৈ পৰিছিল জিলাখনৰ এটা অন্যতম বদনামী বিভাগ প্ৰথম কথা তেওঁ পাব্লিকৰ লগত যিটো কোঅৰ্ডিনেচন এইটো নাই তেওঁ কিছুমান টোখামুটকাৰী মানুহৰ লগত ব্যস্ত থাকে তেওঁ বেছিকৈ তেওঁ আচলতে যিসকল চৰকাৰী বিষয়া মানে বিষয়া বুলি নকওঁ ৰাজনৈতিকভাৱে সম্পৃক্ত ব্যক্তি হলৰ বেছি সময় কটায় মুখ্যমন্ত্ৰীক তেওঁক অকমান আত্মসন্তুষ্টি দিবলৈ গৈ এই গোটেই কথাটো ধোঁৱাচাকত তুলি থলে যোৰহাটৰ সমস্যাবিলাক বহাই থৈছিল কিন্তু শেহতীয়াকৈ এমাহ পূৰ্বে যোৰহাটত যোগদান কৰা নৱনিযুক্ত জিলা আয়ুক্ত জয় শিৱানীয়ে জনসাধাৰণৰ কাম কাজসমূহ যাতে সময়মতে হৈ উঠে তাৰ ওপৰত সৰ্বাধিক গুৰুত্ব আৰোপ কৰিছে ৰাজ্য চক্ৰ বিষয়ৰ কাৰ্যালয়লৈ গৈ পৰিস্থিতিৰ বুজ লোৱাৰ লগতে সোমবাৰে যোৰহাটৰ অধিবক্তাসকলৰ সৈতে এক আলোচনাত মিলিত হৈ ৰাজ্য বিভাগৰ কাম কাজত জনসাধাৰণে সন্মুখীন হৈ অহা সমস্যাসমূহৰ বুজ লয় জিলা আয়ুক্তগৰাকীৰ এনে পদক্ষেপৰ শলাগ লৈছে যোৰহাট উকিল সন্থাই আহি থকা দিনবিলাকত উকিলসকলৰ নহয় আমাৰ যোৰহাটৰ জনসাধাৰণৰ যিবিলাক নিত্য নৈমিতিক যিবিলাক আমাৰ অফিচিয়েল আমাৰ প্ৰব্লেম এইবিলাক চলভ কৰিব আৰু তেওঁ এজন আই এছ মানুহ তেওঁ এজন টেলেণ্টেড মানুহ খুব ইণ্টেলেকচুৱেল মানুহ আৰু কাম কৰা এটা স্পৃহা আছে এই কথাটো দেখা গৈছে যে খুব পজিটিভলি আহিছে খুব ফ্ৰেণ্ডলি মানে ফ্ৰেণ্ডলি আৰু তাৰ ৰাজনৈতিক কথা বতৰা বেছি কথা পতা নাই গতিকে ভাবিছোঁ আগন্তুক এমাহৰ ভিতৰত আমি ইয়াৰ ৰিজাল্ট পাওঁ আনহাতে যোৰহাটৰ জিলা আয়ুক্তগৰাকীয়ে নিৰ্দিষ্ট সময়ৰ ভিতৰত জনসাধাৰণৰ আবেদনসমূহ নিষ্পত্তি কৰাৰ ব্যৱস্থা হাতত লোৱা হৈছে বুলি জানিবলৈ দিয়ে ইনশ্যোৰ কৰিম যাতে যিমানখিনি চাৰ্ভিচেছ পাব্লিকক দিব লাগে কমপ্লিটলি ডিজিটেল মেনাৰত উইদ ইন টাইমলাইন দিয়া অল দি ফল দোজ ডকুমেণ্টছ আৰ দেয়াৰ এপ্লিকেশ্যন ইজ কমপ্লিট টু উইল ইনশ্যোৰ দেট টাইমলাইনত বিফৰ দ্য চাৰ্ভিচ দিয়া যোৰহাটৰ নৱনিযুক্ত জিলা আয়ুক্তগৰাকীৰ এই প্ৰচেষ্টা অব্যাহত থাকিলে ৰাইজে বহু পৰিমাণে উপকৃত হ'ব বুলি মত ব্যক্ত কৰিছে সকলোৱে যোৰহাটৰ পৰা গৌতম বৰা News 18 Assam Northeast আপুনি বিচৰা বাতৰি পাব কেৱল News 18 এপত News 18 এপ ডাউনলোড কৰিবলৈ
স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।